Hello friend, apnalok kene ase hakor hokolu bhale ase aji moi video tu yar pora starting korum boli bhabisu aji eti ami jabolai ulai ahisu ghorole boli e mu ma ghorole eya ulai ahisu aru bato ki karone jao hokolu khini apnalokok dekhai jam sai thakok video tu eta bishesh karonot ami jabolai ulaisu karon tu ki video tu sai thakile hokolu gom paboi hekoloke video tu sai jabo asha koru video tu sai bhal pabo আমি এতিয়া আহি পাই গলো হি আমগুৰি আমগুৰি টাউনত সোমাইছো আমাৰ দুটামান বজা কৰিব লগা আছে ইয়াতে কৰি লম বুলি ভাবিছো হে কাৰণে ইয়াতে অলপ দেৰি ৰখি লৈছো দিবা তুমি আৰু আপোনাক আপোনাক কাটিব লাগিব নাম বলা জান ফলে যা কবি বাবা কাটা বাবাকে এ নেক্সট ডে আমি যাবলৈ বুলি ওলাইছোঁ এই আঠখেলীয়া নামঘৰলৈ আমাৰ ঘৰৰ সকলো বা মা ভাইটি দেউতা সকলো আমি যাবলৈ ওলাইছোঁ বাতৰি আপুনি
পুরা বরফুণ দিছে একই নেদেখা হয়ে গেছে গাড়ি চালাবলে পড়া নাই ডবল বরফুণ দিয়ে আছে আমি এতিয়া আহি ইয়াৰ নামঘৰ পালোহি আৰু এইফালে নামঘৰৰ চাৰিওফালৰ পৰিৱেশটো এয়া মাহঁত আগতে সেয়া গ'লেই আগে আগে আমাৰ পিহুৱে ককাকক পালে একো নালাগে আৰু ইয়াৰ ককাকৰ লগত আগে আগে গ'লেই মাক দেউতাককো তেতিয়া নিবিচাৰে ভালেই পাওঁ আৰু সেইকাৰণে অঁ এইখিনিলৈকে যাব পাৰিব ইয়াতে ধুনীয়াকৈ চাকি তাকি জ্বলালোঁ জ্বলাই মেলি এতিয়া ওলাই আহিলোঁ মেইন নামঘৰৰ ভিতৰলৈ যাম এতিয়া আমি এতিয়া নামঘৰৰ পৰা ঘূৰি আহিলো আৰু ঘূৰোতে বহুত দেৰিয়ে হ'ল চাৰিটা পাঁচটা বাজিবই হ'ল আৰু
আমি এটা বর্তমান পালোহি যোহাটো নতুন কই বনুয়া ফ্লাইওভারখন তাকে আপনালোকক অলপলপ হেয়া দেখাই দিছো নতুন কই যেহেতু হইছে হেভাবে আমিও চাইছো আপনালোককো দেখাই দিছো দিনটো আমি একো খোৱা নাই সেইকাৰণে বহুত ভোক লাগিছে ভাবিলোঁ কিবা এটা খাই লওঁ সেইকাৰণে যোৰহাটৰ তাতে এয়া কিবা এটা খাই লওঁ বুলি সোমালোঁ সেইদিনা দেওবাৰ আছিলে সেইকাৰণে চববিলাক বন্ধ আছিলে ইয়াতে কিবা এটা খাওঁ বুলি সোমালোহি আৰু